Namaskar, swagatam janaisu. Here big breaking aru ei muhurtar gurutwapurna batori. Ebar prathito korton hobo pare BJP keba goraki high profile netar. Hoytu tikot teoluke napabo pare. Prathito korton hobo para Ghaziabadar hangkho tatha kendriya mantri VK Singhor ase nam hetalikar. Prathito korton hobo pare logote Pilvit hangkhot Borun Gandhir. Ifale Borun Gandhir matri Manika Gandhie Sultanpura pra prathito labh koratu pray nichchit. একেদৰে প্ৰাৰ্থিত্ব নাপাবো পাৰে প্ৰয়াগৰাজৰ হাংখত ৰীতা বহুগুণাই একে সময়তে বিজেপি ৰানবহু কেগৰা কিমান হাই প্ৰফাইল নেতাই দলীয় প্ৰাৰ্থিত্ব পোৱাটো প্ৰায় নিশ্চিত যদিও বা আন বহু কেগৰা কি দলীয় কৰ্মকৰ্তাই বা দলীয় শীৰ্ষ নেতাই কিন্তু তেওঁলোকৰ টিকট হেৰুৱাব পাৰে বুলি আৰু সেই অনুসৰি সম্বলপুৰৰ পৰা ধৰ্মেন্দ্ৰ প্ৰধান পুৰীৰ পৰা সম্বিত পাত্ৰ ভুৱনেশ্বৰৰ পৰা অপৰাজিতা সারঙ্গীয়ে প্ৰাৰ্থিত্ব পোৱাৰ সম্ভাৱনা অধিক আৰু শনিবাৰে বিজেপিৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটিৰ বৈঠকত লোৱা হৈছে এনেবোৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত যে টিকট কাক দিয়া হ'ব পাৰে এবাৰ কোন বাছনিত উঠিব পাৰে বিজেপিৰ শীৰ্ষ মহলাৰ আৰু আনহাতে কাৰ কাৰ টিকট হ'ব পাৰে কৰ্তন শনিবাৰে দুপৰ নিশা পৰ্যন্ত যে বিজেপিৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটিৰ বৈঠকত বহিল তাতে লোৱা হৈছে গুৰুত্বপূৰ্ণ কেবাটাও সিদ্ধান্ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী গৃহমন্ত্ৰী অমিত শ্বাহ প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং ৰাষ্ট্ৰীয় অধ্যক্ষ জে পি নাড্ডাৰ লগতে দলটোৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটিৰ সদস্যসকল বৈঠকত মিলিত হয় অৰ্থাৎ পৰৱৰ্তী প্ৰাৰ্থী তালিকাখন প্ৰস্তুত কৰিব পৰৱৰ্তী প্ৰাৰ্থী তালিকাখন ঘোষণা কৰিব 3 ঘণ্টা ধৰি হোৱা এই বৈঠকত দলটোৱে কেইবা গৰাকীও জ্যেষ্ঠ তথা হাই প্ৰফাইল নেতাৰ প্ৰাৰ্থিত্ব কৰ্তনৰ সিদ্ধান্ত লোৱা পৰিলক্ষিত হৈছে লক্ষণীয়ভাৱে বিজেপি এতিয়ালৈকে 291টা লোকসভা সমষ্টিৰ নাম কিন্তু ঘোষণা কৰিছে আৰু পৰৱৰ্তী তালিকা বা পৰৱৰ্তী সমষ্টিৰ যিখন লিষ্ট হ'য়া যিকোনো মুহূৰ্ততে প্ৰকাশ কৰা হ'ব পাৰে ইতিমধ্যে 3 ঘণ্টা বৈঠকত মিলিছে দলৰ শীৰ্ষ নেতৃত্ব ইফালে কংগ্ৰেছৰ চতুৰ্থখন তালিকা বৰানাসী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে যুঁজ দিব কংগ্ৰেছৰ উত্তৰ প্ৰদেশ কংগ্ৰেছ সভাপতি অজয় ৰায় কংগ্ৰেছৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটিয়ে শনিবাৰে প্ৰকাশ কৰিছে চতুৰ্থখন প্ৰাৰ্থী তালিকা আৰু চতুৰ্থখন তালিকাত নাম ঘোষণা কৰিছে কেইবাজনো হাই প্ৰফাইল নেতাৰ কেইবাখনো ৰাজ্যৰ মুঠ 46টা প্ৰাৰ্থীৰ বা সমষ্টিৰ প্ৰাৰ্থীৰ নাম কৰিছে ঘোষণা এই তালিকাত উত্তৰ প্ৰদেশৰ কংগ্ৰেছ সভাপতি অজয় ৰায়ৰ নাম আছে বৰানাসী সমষ্টিৰ বাবে ঘোষণা হৈছে লগতে মধ্যপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী দিগ্বিজয় সিঙক প্ৰাৰ্থিত্ব দিয়া হৈছে ৰাজগড় সমষ্টিত লক্ষণীয়ভাৱে বৰানাসী সমষ্টিত প্ৰধানমন্ত্ৰী মোদীৰ বিৰুদ্ধে কংগ্ৰেছৰ অজয় ৰায়ে এইবাৰ ক্ৰমাগত তৃতীয়বাৰৰ বাবে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব দিগ্বিজয় সিঙে 1991 চনৰ ৰাজগড়ৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰি জয়লাভ কৰিছিল ৰাজগড়ৰ পৰা তেওঁ প্ৰাক্তন সাংসদ হৈ নিৰ্বাচিত হৈ গৈছিল লোকসভালৈ দিগ্বিজয় সিঙে 91তে সেই এইবেলি তেওঁক য'ত টিকট দিয়া হৈছে ৰাজগড়ৰ পৰা তেওঁ জয়যুক্ত হৈছিল 2019ত দিগ্বিজয় সিঙে ভূপালত বিজেপিৰ প্ৰজ্ঞা ঠাকুৰৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰি পৰাজয় বৰণ কৰিবলগীয়া হৈছিলে ইপিনে মহাৰাষ্ট্ৰৰ নাগপুৰত কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰীৰ বিৰুদ্ধে ঘোষণা কৰা হৈছে কংগ্ৰেছৰ প্ৰাৰ্থী বিকাশ ঠাকুৰৰ নাম তামিলনাডুৰ শিৱগংগা সমষ্টিৰ পৰা যুঁজ দিব প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী পি চিদাম্বৰমৰ পুত্ৰ কাৰ্তি চিদাম্বৰমে সমষ্টিটোৰ পৰা কাৰ্তি চিদাম্বৰম 2014ত পৰাস্ত হোৱাৰ বিপৰীতে 2019ত জয়লাভ কৰিছিলে কংগ্ৰেছৰ চতুৰ্থখন তালিকাটো দেশজুৰি জনতাৰ দৃষ্টি নিবদ্ধ হৈ থকা গান্ধী পৰিয়ালৰ দুৰ্গ খ্যাত আমেথি আৰু ৰায়বেৰেলীৰ প্ৰাৰ্থীৰ নাম কিন্তু ঘোষণা নকৰিলে অৰ্থাৎ এতিয়ালৈকে ৰায়বেৰেলীত কোন হ'ব কেণ্ডিডেট আমেথিত কোনে খেলিব নিৰ্বাচন এয়া এতিয়ালৈকে ঠিৰাং কৰা নাই কংগ্ৰেছে আশা কৰা হৈছিল এইবাৰ ঘোষণা কৰিব কিন্তু সেই অনুসৰি ঘোষণা কৰা হোৱা নাই 2019ত কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীৰ হাতত পৰাস্ত হোৱা ৰাহুল গান্ধীকে এইবাৰো আমেথিৰ পৰা প্ৰক্ষেপ কৰাৰ সম্ভাৱনা আছে একে সময়তে ৰাহুল গান্ধীয়ে কেৰালাৰ ৱায়নাডৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব আৰু আনহাতে ৰায়বেৰেলীৰ প্ৰিয়ংকা গান্ধীয়ে প্ৰতিদ্বন্দ্বিতা কৰাৰ সম্ভাৱনাই অধিক অৰ্থাৎ এইবেলি ৰায়বেৰেলীৰ পৰা প্ৰিয়ংকা গান্ধীয়ে এই প্ৰত্যক্ষ নিৰ্বাচনী যুঁজো আৰম্ভ কৰিব পাৰে বুলি এক প্ৰকাৰ চৰ্চা তুংগত আছে ইণ্ডিয়া এলায়েন্সৰ সৈতে হোৱা আসনৰ যি ভাগ বতৰা সেই ভাগ বতৰাৰ অন্তত কংগ্ৰেছৰ উত্তৰ প্ৰদেশৰ 80খন আসনৰ 17খনত প্ৰতিদ্বন্দ্বিতা কংগ্ৰেছে কৰিব আৰু 9টা সমষ্টিৰ প্ৰাৰ্থীৰ নাম ইতিমধ্যে ঘোষণা কৰিছে কংগ্ৰেছে শনিবাৰে 46টা সমষ্টিৰ তালিকা ঘোষণা কৰিলেও তালিকাত আছে 45গৰাকী প্ৰাৰ্থীৰ নাম অৰ্থাৎ শনিবাৰে যিকেইখন আসনৰ নাম ঘোষণা কৰিলে 46টা সমষ্টিৰ তালিকা তাত তালিকাত 45গৰাকী প্ৰাৰ্থীৰ নাম আছে আৰু চতুৰ্থ তালিকাৰ সৈতে কংগ্ৰেছে এতিয়ালৈকে মুঠ 183গৰাকী প্ৰাৰ্থীৰ নাম ঘোষণা কৰিছে জল্পনা কল্পনাৰ অন্ত পেলাই লক্ষীমপুৰত কংগ্ৰেছৰ লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী ঘোষণা কৰা হ'ল লক্ষীমপুৰ লোকসভা সমষ্টিত ন কংগ্ৰেছী উদয় শংকৰ হাজৰিকাক প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে উদয় শংকৰ হাজৰিকাৰ লগতে লক্ষীমপুৰ সমষ্টিত প্ৰাৰ্থিত্বৰ দাবীদাৰ আছিল প্ৰাক্তন সাংসদ ৰাণী নৰহ
লক্ষীমপুৰত প্ৰাৰ্থীতক লৈ এইবাৰো চৰ্চাত আছিল ৰাণী নৰহ বিগত কিছুদিন ধৰি দিল্লীত বাহৰ পাতি আছিল ৰাণী নৰহৰ স্বামী তথা নাওবৈচা সমষ্টিৰ বিধায়ক ভৰত নৰহে কিন্তু সকলো জল্পনা কল্পনাৰ অৱসান ঘটাই কংগ্ৰেছে ঘোষণা কৰিলে উদয় শংকৰ হাজৰিকাৰ নাম বিগত বৰ্ষৰ ডিচেম্বৰত বিজেপি এৰি কংগ্ৰেছত যোগদান কৰিছিল উদয় শংকৰ হাজৰিকাই বিজেপিৰ হৈ উদয় শংকৰ হাজৰিকাই তিনিবাৰকৈ খেলিছিল লোকসভা নিৰ্বাচন 1998 1999 আৰু 2004 বৰ্ষত অনুষ্ঠিত হোৱা লোকসভা নিৰ্বাচনৰ বিজেপিৰ হৈ প্ৰাৰ্থিত্ব আগবঢ়াইছিল উদয় শংকৰ হাজৰিকাই বিজেপি যোগদানৰ পূৰ্বে সক্ৰিয় ছাত্ৰ নেতাও আছিল উদয় শংকৰ হাজৰিকা এগৰাকী জ্যেষ্ঠ তেওঁ নেতা আছিল আৰু তাৰ পিছতেই তেওঁ যেতিয়া কংগ্ৰেছত যোগদান কৰিছিল আৰু তেতিয়াই তেওঁক কোৱা হৈছিল যে তেওঁ লক্ষীমপুৰ লোকসভা সমষ্টিৰ তেওঁক প্ৰাৰ্থিত্ব দিয়া হ'ব আৰু সেই কথা যেন প্ৰমাণিত হৈ পৰিল যিহেতু উদয় শংকৰ হাজৰিকা আত্মবিশ্বাসী আছিল যে তেওঁ নিজে টিকেট পাব গতিকে তাৰ বাবে তেওঁ পূৰ্বৰ পৰা নিৰ্বাচনী অভিযান চলাইও আছিল নিৰ্বাচনী প্ৰচাৰ চলাই আছিল আৰু তাৰ মাজতে এই খবৰ আহিল কালিৰ দিনটোত যে এইবাৰ লক্ষীমপুৰৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰা হ'ল উদয় শংকৰ হাজৰিকা এগৰাকী জ্যেষ্ঠ নেতা তেওঁ ভাৰতীয় জনতা পাৰ্টীত আছিল দীৰ্ঘদিন ধৰি কিন্তু তেওঁ ন কংগ্ৰেছী গতিকে কংগ্ৰেছলৈ অহাৰ পিছতো তেওঁৰ যি শক্তিশালী স্থিতি সেয়া এতিয়াও আছে বৰ্তমান লক্ষীমপুৰত আৰু সেই কথা ইতিমধ্যে প্ৰমাণিত হৈছে তেওঁ ইতিমধ্যে উল্লেখ কৰিছে যে তেওঁ আত্মবিশ্বাসী আৰু এইবাৰ তেওঁৰেই জয়ী হ'ব য'ত ইতিমধ্যেই প্ৰাক্তন সাংসদ ৰাণী নৰহক বঞ্চিত কৰি এইবাৰ উদয় শংকৰ হাজৰিকাক লক্ষীমপুৰৰ টিকট প্ৰদান কৰা হৈছে আৰু পোনপটীয়া সম্প্ৰচাৰলৈ আমি যাম যিহেতু সঞ্জীৱ লাহন পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈ আছে সঞ্জীৱ এইবাৰ যিহেতু উদয় শংকৰ হাজৰিকাক প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে আৰু আপুনি ইতিমধ্যে জনাইছিল যে তেওঁ আত্মবিশ্বাসী আছিল যে দলে তেওঁক টিকট প্ৰদান কৰিবই গতিকে এইবাৰ এই যুঁজখন প্ৰদান বৰুৱা আৰু উদয় শংকৰ হাজৰিকাৰ মাজৰ কেনেধৰণৰ কিমান আকৰ্ষণীয় হ'ব কেনেধৰণৰ এতিয়া এটা নিৰ্বাচনী বঁটা বলিছে হয় ৰশ্মিতা প্ৰথম কথা হ'ল যে কংগ্ৰেছে এইবাৰ যি পৰম্পৰাগত ৰাজনীতিৰ যি ধাৰা সেয়া যেন ভংগ কৰিলে যিহেতু উদয় শংকৰ হাজৰিকাক টিকেট দলীয় প্ৰাৰ্থিত্ব প্ৰদান কৰিছে আৰু ৰশ্মিতা প্ৰথমে ক'ব লাগিব যে ইতিমধ্যে আপুনি উল্লেখ কৰিছে তাৰ মাজতে মই সংযোগ কৰিব বিচাৰিছোঁ নেতা হিচাপে এজন ৰাজনৈতিক নেতা হিচাপে যদি বিজেপি দলটোৰ ভিতৰত চোৱা যায় অসমৰ ভিতৰতে এজন অন্যতম এজন জ্যেষ্ঠ নেতা আছিলে উদয় শংকৰ হাজৰিকা আৰু সেইফালৰ পৰা উদয় শংকৰ হাজৰিকাক বহুবাৰ তিনিবাৰকৈ প্ৰাৰ্থিত্ব প্ৰদান কৰিছিলে বিজেপিৰ ফালৰ পৰা কিন্তু উদয় শংকৰ হাজৰিকাই যি নিৰ্বাচনত জয়ৰ মুখ দেখা নাছিলে কিন্তু এইবাৰ শেহতীয়াকৈ যি কংগ্ৰেছৰ ফালৰ পৰা তেওঁ প্ৰাৰ্থিত্ব যিহেতু প্ৰদান কৰা হৈছে আৰু এই প্ৰাৰ্থিত্ব পোৱাৰ পিছত শক্তিশালী প্ৰাৰ্থী বিপৰীত দিশত থকা বিজেপিৰ প্ৰধান বৰুৱাৰ বিৰুদ্ধে কেনেদৰে নিৰ্বাচনত অৱতীৰ্ণ হ'ব সেয়া ইতিমধ্যে সকলোৱে দেখিয়ে আছে যিহেতু দলীয় প্ৰাৰ্থিত্ব ঘোষণা কৰালৈকে কংগ্ৰেছে প্ৰধান বৰুৱাই ইতিমধ্যে যথেষ্টখিনি নিৰ্বাচনী প্ৰচাৰ কাৰ্য সেয়া তেওঁ চলাই গৈছে আৰু তৎপৰতাৰে চলাই গৈছে কোনো সময় লোকচান নকৰাকৈ অপব্যয় নকৰাকৈ যেতিয়া নেকি ঘোষণা হ'ল যে প্ৰধান বৰুৱাই দলীয় প্ৰাৰ্থিত্ব লাভ কৰিলে তাৰ পিছৰ পৰা ধাৰাবাহিকভাৱে প্ৰধান বৰুৱাই দলীয় যি নিৰ্বাচনী প্ৰচাৰ সেয়া চলাই আছে কিন্তু বহুদূৰ যেন পিছুৱাই আছে এই ক্ষেত্ৰত কংগ্ৰেছৰ শিবিৰ যিহেতু কংগ্ৰেছৰ শিবিৰত এই প্ৰাৰ্থিত্ব প্ৰদান কেন্দ্ৰ কৰি যি খোৱা কামোৰা হৈ আছিলে বুলি ক'ব লাগিব এক কথাত ক'বলৈ গ'লে তেওঁলোক নিশ্চিত এটা সুঁতিত উপনীত হ'ব পৰা নাছিল এদিন যদি কয় ৰাণী নৰহে প্ৰাৰ্থিত্ব লাভ কৰিছে অন্য দিনা কয় আকৌ যে উদয় শংকৰ হাজৰিকাই লাভ কৰাৰ প্ৰাৰ্থিত্ব লাভ কৰাৰ সম্ভাৱনা আছে এতিয়াও কিন্তু ৰাণীৰ এটা শিবিৰ দিল্লীত বাহৰ পাতি আছে ৰাণীৰ যিটো শিবিৰ তাৰ মাজত এতিয়াও তেওঁলোকে দলীয় ফালৰ পৰা দলৰ ফালৰ পৰা কংগ্ৰেছৰ শিবিৰৰ ফালৰ পৰা প্ৰাৰ্থিত্ব তালিকা ঘোষণা কৰাৰ পিছতো এতিয়া কিন্তু ৰাণীৰ এটা শিবিৰে এতিয়াও দম্ভালি মাৰি আছে যে ৰাণী নৰহৰ কাৰণে অসম্ভৱ একো নাই যিকোনো মুহূৰ্তত আকৌ টিকেট লৈ আহিব পাৰে আচলতে হাস্যকৰ বিষয়টো তাৰ বিপৰীতে যদি দলৰ প্ৰতি থকা যি সমৰ্থন দলৰ প্ৰতি থকা যি দায়বদ্ধতা সেয়া স্বীকাৰ কৰি ৰাণী নৰহে যদি দলীয় প্ৰাৰ্থিত্ব ঘোষণা কৰাৰ পিছতে উদয় শংকৰ হাজৰিকা হৈ বা দলৰ হৈ নিৰ্বাচনী প্ৰচাৰ কাৰ্যত নামি গ'লহেঁতেন তেতিয়াহ'লে এই কথাটো এটা বেলেগ ধৰণে ল'ব পাৰি কিন্তু ৰশ্মিতা আৰু এটা কথা চাওক যে নৰহ দম্পতীয়ে দীৰ্ঘদিন ধৰি ৰাজনীতি কংগ্ৰেছৰ যি ৰাজনৈতিক ক্ষেত্ৰখন সেই ক্ষেত্ৰখনত দপদপাই আছে তেওঁলোকে যেন যি ইচ্ছা কৰে তাকেই হয় তেনেকুৱা এক কথাই তেওঁলোকে প্ৰমাণ কৰিব বিচাৰে যাৰ পৰিণতিত নেকি দেখা পোৱা গৈছে যে বহু ক্ষেত্ৰত যি তেওঁলোকৰ আকুৰগোচ মনোভাৱ বা মই মতালিৰ কাৰণে ৰাণী নৰহৰ এইবাৰ ৰিপৰ্ট কাৰ্ড বেয়া কংগ্ৰেছ দলৰ শীৰ্ষ যি নেতৃত্ব ৰিপৰ্ট কাৰ্ড সংগ্ৰহ কৰিছিলে তৃণমূল পৰ্যায়ৰ কৰ্মীৰ পৰা বা জিলা পৰ্যায়ৰ কৰ্মীৰ পৰা ৰিপৰ্ট কাৰ্ড সংগ্ৰহ কৰিছিলে তাৰ মাজত কিন্তু ৰাণী নৰহ উত্তীৰ্ণ হ'ব নোৱাৰিলে এটা কথা চাওক যে এক্সিষ্টিং এজন এগৰাকী সাংসদ হোৱাৰ পিছতো কিন্তু ৰাণী নৰহে দলৰ ফালৰ পৰা যি তেওঁ সমৰ্থন বা দলীয় প্ৰাৰ্থিত্ব আজৰি আনিবলৈ সক্ষম নহ'ল মই পুনৰ কৈছোঁ যে কংগ্ৰেছে যেন যি পৰম্পৰাগত তেওঁলোকৰ নীতি সেয়া যেন ভংগ কৰিছে এবাৰ নতুন কিবা এটা হ'ব বুলি আশা কৰিছে আৰু এই ক্ষেত্ৰত ক'বলৈ গ'লে যে উদয় শংকৰ হাজৰিকাৰ কথাটো যদি আমি বিবেচনা কৰোঁ তেতিয়াহ'লে ক'ব লাগিব লক্ষীমপুৰ অন্ততঃ লক্ষীমপুৰ সমষ্টিটোত এজন নেতা হিচাপে উদয় শংকৰ হাজৰিকাৰ নিশ্চিতভাৱে এটা ভাল স্থান আছে
এটা এজন জ্যেষ্ঠ নেতা হিসাবে তেওঁ বা সমাজকর্মী হিসাবে বহুদিন ধৰি সমাজৰ হৈ কাম কৰিছে, বিভিন্নজনক সহায় সাৰথি কৰিছে, বা ৰাজনৈতিক ক্ষেত্ৰখনতো তেওঁ কোনো ধৰণৰ চেকা নাই বা তেনেকুৱা ধৰণৰ দুৰ্নীতি বা তেনেকুৱা ধৰণৰ কোনো দল ভিত্তি আছে আৰু সেইলৈ চাই এইবাৰ তাক তেওঁক দলে তাত প্ৰাৰ্থিত্ব প্ৰদান কৰিলে। গতিকে পূৰ্ব আপুনি জনাইছে যে ৰাণী নৰহৰ ৰিপৰ্ট কাৰ্ড এইবাৰ ভাল নহয়, গতিকে দলীয় হাইকমাণ্ডে সেই কথা বিবেচনা কৰি এবাৰ এখন নতুন মুখ উদয় শংকৰ হাজৰিকাক দিছে, কিন্তু কিমান প্ৰত্যাহ্বান হ'ব প্ৰদানবোৰৰ আৰু তেওঁৰ মাজত কিমান যুঁজখন কিমান কঠিন হ'ব উদয় শংকৰ হাজৰিকাৰ বাবে বা প্ৰদানবোৰৰ বাবে? নিশ্চিত হ'ব, আপুনি উপযুক্ত প্ৰশ্ন কৰিছে ৰশ্মিতা, চাওক যে উদয় শংকৰ হাজৰিকাৰ প্ৰথম প্ৰত্যাহ্বানটো সন্মুখীন হ'ব নাওবৈচা সমষ্টিৰ পৰা। যিহেতু মই পুনৰ কৈছো কথাটো শুনিবলৈ যদিও অকণমান বেলেগ ধৰণৰ, যিহেতু নাওবৈচা সমষ্টিটো আছে কংগ্ৰেছৰ দখলত আৰু কংগ্ৰেছৰ দখলত থকা নাওবৈচী সমষ্টিতে প্ৰথম প্ৰত্যাহ্বান সন্মুখীন হোৱাৰ সম্ভাৱনা আছে উদয় শংকৰ হাজৰিকাই। কাৰণ নাওবৈচা সমষ্টিৰ বিধায়ক হ'ল ভৰত চন্দ্ৰ নৰহ। ভৰত চন্দ্ৰ নৰহ এনেকুৱা এজন ৰাজনীতিক যিজনে নেকি নিজৰ সুতি কেতিয়া নিজৰ যি স্থিতি সেই কেতিয়াও দুৰ্বল হ'বলৈ নিদিয়ে বা কাৰোবাক আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত ঢকুৱাখানাতে যদি আমি চাওঁ তেতিয়াহ'লে তাতো দেখা পোৱা যায় দীৰ্ঘদিন ধৰি যুগ যুগ ধৰি বুলি ক'ব লাগিব তেওঁ এটা সুঁতিতে থাকি যিমানখিনি দুৰ্নীতি ভ্ৰষ্টাচাৰ আশ্ৰয় ল'লে সেই কথাটো কোনো পাহৰিব নোৱাৰে। তাৰপিছত আহি নাওবৈচাত আশ্ৰয় ল'লেহি, কোনো কাৰণতে নাওবৈচাত আগস্থানত ফৰৱাৰ্ড পইণ্টত থাকিবলৈ নিদিয়ে উদয় শংকৰ হাজৰিকাক, সেইটো এক প্ৰকাৰ নিশ্চিত। বাকী যি আটা সমষ্টি আছে লখিমপুৰ লোকসভা সমষ্টি, তাত কংগ্ৰেছৰ যি তৃণমূল ভেটি সেয়া ইমান স্পষ্ট নহয় বা ইমান সবল নহয় বুলি ক'ব লাগিব এই মুহূৰ্তত। যিহেতু দেখা পোৱা যায় যে প্ৰধান বৰুৱাই যি বৃহৎ ব্যৱধানত জয়লাভ কৰিছিলে যোৱাবাৰ নিৰ্বাচনত, সেয়া হ'ল প্ৰায় চাৰি লাখ ভোটৰ ব্যৱধানত জয়লাভ কৰা বৃহৎ জয় বুলি ক'ব লাগিব। আৰু যিহেতু প্ৰধান বৰুৱাই কাম কৰিবলৈ সুযোগ পালে 5 বছৰ, তাৰপিছত সেই ভোটৰ সংখ্যা নিতান্তই স্বাভাৱিক যদি আমি দৃষ্টিকোণেৰে চাওঁ বাঢ়িব লাগে। যদি কংগ্ৰেছৰ কিবা বিশেষ তেওঁলোকে ইছ্যু আনি ৰাইজৰ মাজত বিশ্বাস জনোৱাব পাৰে, আৰু তাৰ মাজতে ক'ব লাগিব যে জাতীয়তাবাদী শিবিৰৰ সবল এটা ভূমিকা আছে লখিমপুৰ সাংসদীয় সমষ্টিৰ মাজত, তাৰ যিটো ইছ্যু সেই ইছ্যুটো যদি সবলভাৱে কংগ্ৰেছে উপস্থাপন কৰিব পাৰে নিতান্তই প্ৰধান বৰুৱাৰ লগত কিঞ্চিতমান হ'লেও ফেৰ মাৰিব পৰা এই আজিৰ দিনটোত আশা কৰিব পাৰি। কিন্তু এই কথা স্পষ্ট যে সবল যি প্ৰত্যাহ্বান কংগ্ৰেছৰ ফালৰ পৰা, মই উদয় শংকৰ হাজৰিকা বুলি ক'বলৈ যোৱা নাই, কংগ্ৰেছৰ শিবিৰৰ ফালৰ পৰা যে সবল প্ৰত্যাহ্বান জনাব পাৰিব প্ৰধান বৰুৱাক, সেই কথাটো কিন্তু এই মুহূৰ্তত বিশ্বাস কৰিব নোৱাৰি। কাৰণ লখিমপুৰৰ যি নিৰ্বাচনী প্ৰেক্ষাপট সেয়া সুকীয়া, সকলোৱে দেখে যে লখিমপুৰ সাংসদীয় সমষ্টিৰ যি নিৰ্বাচনী প্ৰেক্ষাপট যে ৰাইজ যিফালে ঢাল খাই একেমুখে ঢাল খাই যায় তাত কোনো স্পষ্ট ৰিজাল্ট যেন আগ মুহূৰ্ততে ওলাই পৰে ঠিক তেনেকুৱাই হয় এইবাৰ। ঠিক মই এই মুহূৰ্তত আমি ক'ব নোৱাৰোঁ যে প্ৰধান বৰুৱাৰ বিজয় হ'ব এই মুহূৰ্তত এই ক'ব নোৱাৰি, যিকোনো মুহূৰ্ততে ৰাজনৈতিক প্ৰেক্ষাপট সলনি হোৱা সম্ভাৱনা থাকে। যদি এনেধৰণে আজিৰে পৰা তৎপৰতাৰে যদি উদয় শংকৰ হাজৰিকাই নিৰ্বাচনী ক্ষেত্ৰখনত নামি পৰে তেতিয়াহ'লে প্ৰধান বৰুৱাক লগ নাপালেও অন্ততঃ যে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব পাৰিব সেইটো এটা নিশ্চিত। কিন্তু দলীয় যিখিনি খোৱা কামোৰা সেইখিনিয়ে কিন্তু উদয় শংকৰ হাজৰিকাৰ দৰে এজন নেতাক যথেষ্ট পিছুৱাই আনিলে এইবাৰ ৰাজনৈতিক যি যুঁজ সেই যুঁজৰ ক্ষেত্ৰখনৰ পৰা। যদি এই সংঘৰ্ষ নাথাকে বা তেওঁলোকৰ মাজত যদি মনোমালিন্য নাথাকে, যদি সকলোৱে আহি তেওঁক ছাপৰ্ট কৰে উদয় শংকৰ হাজৰিকা, যিটো আপুনি জনাইছে যে কংগ্ৰেছ দলৰ ভিতৰতে যিটো টিকটক লৈ খোৱা কামোৰা পূৰ্বতেও দেখিবলৈ পোৱা গৈছিল যে বহুকেইটা সমষ্টি তেওঁলোকৰ দলীয় নেতৃত্বৰ বিৰুদ্ধে তেওঁলোকৰ ক্ষোভ আছিল আৰু বহুকেইগৰাকী জ্যেষ্ঠ নেতাই ইতিমধ্যে দল ত্যাগো কৰিছে, সেইবাবে ভাৰতীয় জনতা পাৰ্টি যোগদান কৰিছে। গতিকে তেওঁলোকৰ এই যদি দলীয় অন্তঃকণ্ডসমূহ নাথাকে তেতিয়াহ'লে উদয় শংকৰ হাজৰিকাক যদি সকলোৱে আহি সহযোগিতা আগবঢ়ায় বা নিৰ্বাচনী প্ৰচাৰত তেওঁক সহযোগিতা কৰে তেতিয়াহ'লে অতি সোনকালে বা এটা ভাল খবৰ থাকিব কংগ্ৰেছৰ বাবে, যদিও বা প্ৰত্যাহ্বান আছে। হয় প্ৰত্যাহ্বান আছে। আৰু ৰশ্মিতা আৰু এটা কথা আপোনাৰ লগত মই ক'ব বিচাৰিছো যে উদয় শংকৰ হাজৰিকাই যদিও বা জ্যেষ্ঠ নেতা হৈ কংগ্ৰেছত যোগদান কৰিলে, উদয় শংকৰ হাজৰিকাই কিন্তু পিছফালে তেওঁৰ সমৰ্থক বিজেপিত শিবিৰত থকা যথেষ্ট সমৰ্থক লৈ আহিব পৰা নাই। তেওঁ যেন অকলেহে ওলাই আহিছে সেই বিজেপি দলটোৰ পৰা, ঠিক তেনেকুৱা এক দৃশ্যই আমি প্ৰথমতে দেখা পালোঁ ডিচেম্বৰ মাহত যেতিয়া নেকি যোগদান কৰিছিলে। বৃহৎ সংখ্যক তেওঁ সমৰ্থক লৈ আহিব নোৱাৰিলে আৰু ইয়াত এটা উদয় শংকৰ হাজৰিকাৰ কাৰণে ড্ৰবেক বুলিয়ে ক'ব লাগিব, যিহেতু দীৰ্ঘদিনৰ এজন সক্ৰিয়তাৰে কাম কৰি থকা বিজেপিৰ কাৰণে কাম কৰি থকা জ্যেষ্ঠ নেতা আছিলে উদয় শংকৰ হাজৰিকা। আৰু সেইফালৰ পৰা যদি চাবলৈ যাওঁ, উদয় শংকৰ হাজৰিকাই ব্যক্তিগতভাৱে নিৰ্বাচনত বিশেষ ব্যক্তিগত যি তেওঁ ভাৱমূৰ্তি, দলীয় ভাৱমূৰ্তি বা তেওঁ সমৰ্থকৰ মাজত থকা ভাৱমূৰ্তি সেয়া ইয়াত প্ৰমাণ কৰিব নোৱাৰিব। আৰু দ্বিতীয় কথাটোলৈ যদি যাওঁ, আমি কংগ্ৰেছৰ ফালৰ পৰা যদি সমুলঞ্চে গোটেই কংগ্ৰেছী যি পকেট ভোট বুলি ক'ব পাৰি লখিমপুৰ লোকসভা সমষ্টিত কংগ্ৰেছৰ যি পকেট ভোট আছে সমুলঞ্চে যদি উদয় শংকৰ হাজৰিকাই লাভ কৰে তেতিয়াও কিন্তু আজিৰ দিনটোত যে বিজয় নিশ্চিত ক'ব নোৱাৰি। কাৰণ মই ইয়াতে ইয়াৰ আগতে উল্লেখ কৰিছো যে প্ৰধান বৰুৱাই যোৱা নিৰ্বাচনত বৃহৎ সংখ্যক ভোটৰ ভোট লাভ কৰি জয়লাভ কৰিছিলে, বৃহৎ সংখ্যক
গতিকে সেই বৃহৎ সংখ্যক ভোট এই পাঁচ বছৰৰ ভিতৰত শাসনত নথকা দল এটাই কেনেদৰে তেওঁলোকৰ ফালে ঢাল খুৱাব বা কেনেদৰে আকৃষ্ট কৰিব সেইটো এটা অতি ডাঙৰ প্ৰত্যাহ্বান। আৰু কংগ্ৰেছৰ হাতত এটা প্লাছ পইণ্ট আছে, মই পুনৰ কৈছো যে নটা বিধানসভা সমষ্টিৰ মাজত নাওবৈচা সমষ্টিটো একমাত্ৰ কংগ্ৰেছৰ হাতত আছে। কিন্তু সেই নাওবৈচা সমষ্টিটোত মই স্পষ্ট কৰি দিব বিচাৰিছো যে নৰহ দম্পতিৰ ভৰত নৰহে তাৰ বিধায়ক। আৰু আজিৰ দিনটোত আমি দীৰ্ঘদিনৰ যি ইতিহাস যদি চাওঁ নৰহ দম্পতিৰ যে সহায় কৰিব নে নকৰে তাত কিন্তু ডাঙৰ প্ৰশ্ন এটা আছে, বা নিষ্ক্ৰিয় হৈও থাকিব পাৰে, মই বিৰুদ্ধাচৰণ কৰিব বুলি ক'বলৈ নাই, হয়তো নিষ্ক্ৰিয়তা অৱলম্বন কৰিব পাৰে, বা খন্তি মৰা যি লেতেৰা ৰাজনীতি তেনেকুৱাও হয়তো নাওবৈচা সমষ্টিত হ'ব পাৰে। আৰু ঢকুৱাখানাটো আছেই, ঢকুৱাখানাত ইতিমধ্যে যদিও সকলোৱে স্বীকাৰ কৰিব লাগিব এটা কথা, ভৰত নৰহে দীৰ্ঘদিন ধৰি যি তেওঁ তাৰ প্ৰতিনিধিত্ব কৰিছিলে তেওঁ অন্ধ সমৰ্থক কিছুমান আছে, সেইসকলে যে উদয় শংকৰ হাজৰিকাৰ হৈ কাম কৰিবলৈ ওলাই আহিব তাতো এটা ডাঙৰ প্ৰশ্ন আছে। গতিকে উদয় শংকৰ হাজৰিকাৰ কাৰণে প্ৰত্যাহ্বান দলৰ মাজতো আছে, বিজেপি ফালৰ পৰাতো প্ৰত্যাহ্বান আহিব সেয়াও এক প্ৰকাৰ নিশ্চিত। যদি তৎপৰতাৰে দলীয় কৰ্মকৰ্তাসকলে যদি খুব ক্ষিপ্ৰতাৰে বা নিপুণভাৱে যদি কাম কৰিব পাৰে তেতিয়াহ'লে প্ৰাৰ্থিত্ব প্ৰতিদ্বন্দ্বিতা আগবঢ়াব পাৰিব, কিন্তু সবল প্ৰতিদ্বন্দ্বিতা যে আগবঢ়াব পাৰিব সেইটো এই মুহূৰ্তত কিন্তু প্ৰশ্নবোধক এটা চিহ্ন, বৃহৎ প্ৰশ্নবোধক চিহ্ন জাৰি আছে উদয় শংকৰ হাজৰিকালৈ। আৰু লখিমপুৰত এনেদৰে এতিয়া নিৰ্বাচনী যুঁজখন যথেষ্ট আকৰ্ষণীয় হৈ পৰিব, যিটো শেষ অৱস্থাত উদয় শংকৰ হাজৰিকাৰ নাম ইতিমধ্যে কংগ্ৰেছে হাইকমাণ্ডে ঘোষণা কৰিছে আৰু প্ৰাৰ্থিত্বৰ পৰা বঞ্চিত হৈছে প্ৰাক্তন সাংসদ ৰাণী নৰহ। গতিকে এইবাৰ তেওঁৰ কেনেধৰণৰ প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব সেয়া ইতিমধ্যেই আমি জনাইছোঁ যে এইবাৰ যুঁজখন বৰ সহজ নহ'ব উদয় শংকৰ হাজৰিকাৰ বাবে, যিহেতু প্ৰদেশ কংগ্ৰেছত অন্তৰ্কণ্ডল আছেই আৰু তেওঁক এই টিকট দিয়াৰ পিছতে ৰাণী নৰহ দম্পতি স্বাভাৱিকতে ক্ষোভিত হৈ পৰিছে বা অসন্তুষ্টি আছে। গতিকে নাওবৈচা সমষ্টিৰ কথাও ইতিমধ্যেই সঞ্জীৱে জনাইছে যে কেনেধৰণৰ প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব লাগিব তেওঁ। গতিকে লবি কেন্দ্ৰিক যি ৰাজনীতি পূৰ্বৰ পৰা কংগ্ৰেছত দেখিবলৈ পোৱা গৈছিল আৰু এইবাৰো তাৰ আচলতে সেয়া পৰিস্ফুট হৈছে, য'ত ৰাণী নৰহ দম্পতিয়ে তেওঁলোকৰ অসন্তুষ্টি বা ব্যক্ত কৰিছে আৰু এতিয়াও ৰাণী নৰহৰ এটা শিবিৰে দিল্লীত গৈ বাহৰ পাতি আছে আৰু যিকোনো মুহূৰ্ততে ৰাণী নৰহৰ বাবে টিকট থাকিব বুলিও তেওঁলোকে এটা হাস্যজনক মন্তব্য আগবঢ়াইছে। গতিকে এনেধৰণৰ এতিয়া তেওঁলোকৰ মাজতে এতিয়াও আশাবাদী হৈ আছে যে ৰাণী নৰহে পুনৰ হয়তো টিকট পাব বা উদয় শংকৰ হাজৰিকাক বঞ্চিত কৰি তেওঁক টিকট প্ৰদান কৰা হ'ব। কিন্তু অৱশেষত সকলো উৎকণ্ঠাৰ অন্ত পেলাই লখিমপুৰত কংগ্ৰেছৰ লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰা হ'ল। কালিৰ দিনটোত ন কংগ্ৰেছী উদয় শংকৰ হাজৰিকাক কংগ্ৰেছে প্ৰাৰ্থিত্ব প্ৰদান কৰিলে লখিমপুৰত। আৰু লখিমপুৰত উদয় শংকৰ হাজৰিকাক কংগ্ৰেছে প্ৰাৰ্থিত্ব প্ৰদানৰ পিছতে উৎফুল্লিত আত্মীয় তথা সমৰ্থকসকল পুৱাই উদয় শংকৰ হাজৰিকাৰ বাসগৃহত সমৰ্থকে ভিৰ কৰা পৰিলক্ষিত হৈছে, দিছে জিন্দাবাদ ধ্বনি। আৰু এয়া লখিমপুৰৰ কংগ্ৰেছৰ প্ৰাৰ্থী, টিকট তেওঁ পাইছে, অৱশ্যে নিৰ্বাচন খেলাৰ তেওঁৰ অভিজ্ঞতা আছে, তিনিবাৰকৈ তেওঁ নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হৈছে, প্ৰাৰ্থিত্ব প্ৰদান হ'ল, কংগ্ৰেছৰ টিকট তেওঁ পালে আৰু তাৰপিছত এই নিৰ্বাচনী যুঁজত নামি পৰিব। কিন্তু ইতিমধ্যে দেখা গৈছে পুৱাৰ ভাগতে টিকট পোৱাৰ পিছতে তেওঁৰ আত্মীয় বা দলীয় সমৰ্থকৰ ভিৰ তেওঁৰ ঘৰত আৰু শুভেচ্ছা তেওঁক জ্ঞাপন কৰিবলৈ বিভিন্নজনে ভিৰ কৰিছে। সংসদীয় সমষ্টিত প্ৰতিনিধিত্ব কৰা এক সুন্দৰ অনুভৱ আৰু মই ভাবোঁ মই ইয়াক লৈ লখিমপুৰ লোকসভা সমষ্টি ভোটাৰ তথা ৰাইজৰ ওচৰলৈ যাম। ৰাইজে এবাৰ স্পষ্ট কথা নতুন মোক বিচাৰিছে, অৰ্থাৎ এক পৰিৱৰ্তন বিচাৰিছে। মই ভাবোঁ ৰাইজে এই পৰিৱৰ্তন ঘটাব আৰু আহিবলগা দিনত আমি এই সমষ্টিটো ভাৰতীয় জাতীয় কংগ্ৰেছে লাভ কৰিব বুলি মই আশা কৰিছোঁ। ইমান ডাঙৰ সাংসদৰ নিচিনা পদবী পাই এষাৰ মাত মাতিব নোৱাৰা সাংসদে কিবা তুংগত উঠাব পাৰে নেকি? ভগা টিং বজাব পাৰে, ভগা ঢোল বজাব পাৰে, লখিমপুৰত দিল্লীত এটা হাত সাপুৰি মাৰিব তেওঁলোকৰ ক্ষমতা নাই। ৰকিবুল হুছেইনৰ অনুপস্থিতিয়ে অভাৱ অনুভৱ কৰাইছে নগাঁও লোকসভা সমষ্টিৰ সাংসদ তথা কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈ। প্ৰদ্যুৎ বৰদলৈ ক'ৰবাত অকলশৰীয়া হৈ পৰিছে নেকি? এই প্ৰশ্ন স্বাভাৱিকতে উত্থাপন হৈছে, কিয়নো ৰকিবুল হুছেইনৰ যেন তেওঁ আশা কৰা ধৰণে সমৰ্থন পোৱা নাই চৰ্চিত এই বিষয়টো। এই অকপট স্বীকাৰোক্তি নগাঁৱৰ সাংসদগৰাকীয়েও দিছে। বদৰুদ্দিন আজমল পৰাজিত হ'লে সাম্প্ৰদায়িক ৰাজনীতিৰ পৰা AIDF এঘৰীয়া হ'ব বুলি মন্তব্য কৰিছে সাংসদগৰাকীয়ে আৰু কংগ্ৰেছক পৰাজিত কৰিবলৈ AIDF প্ৰাৰ্থী দিছে বুলি মন্তব্য কৰি প্ৰদ্যুৎ বৰদলৈয়ে ক'লে যে BJPৰ লগতহে হ'ব মূল যুঁজখন। BJP বিধায়ক ৰমাকান্ত দেউৰীৰ লগতে BJP প্ৰাৰ্থী সুৰেশ বৰাকো আনহাতে তীব্ৰ কটাক্ষ কৰিছে কংগ্ৰেছ সাংসদগৰাকীয়ে। সুৰেশ বৰা মোৰ কেতিয়াও বাঁহত নাছিলে, সোঁহাত ৰকিবুল হুছেইন আছিলে কোনো সন্দেহ নাই।
রকিবুল হোসেন ডাঙরিয়া নিজে প্রার্থী হয়েছে, কিন্তু মূল প্রার্থিত্ব যখন দলে ঘোষণা করলে পিছদিনে ধুবুরীর পর দৌড় মারি আহি পেলায় মোক ইয়াত সংগদান করেছে, সবই জানে। এই এটা যাব লাগবে না, ধুবুরী এটা একটা রাজনৈতিক যুদ্ধ, এখন দলে নির্দেশ দিছে বদরুদ্দিন আজমলক ধুবুরীত পরাস্ত করবই লাগবে, কারণ যেতালেকে বদরুদ্দিন আজমল ডাঙরিয়া আর এই সাম্প্রদায়িক রাজনীতি থাকিব, বিজেপি দলে সদায় সাম্প্রদায়িক রাজনীতি করে থাকিব। গতি সাম্প্রদায়িক রাজনীতি উৎখাত করবর কারণে আমার দলে আমার রকিবুল হোসেন ডাঙরিয়াক দায়িত্ব দিছে, আর ধুবুরীত গিয়ে পেলায় বদরুদ্দিন আজমলক প্রত্যাহ্বান জানাইছে। এই রমকান্ত দেউরীর যে বক্তব্য তাতে আসল চরিত্রটা বিজেপির উলাই পড়ছে। তো দেখ দেখকে মহিলাসকলক, বিশেষ আমার সংখ্যালঘু সম্প্রদায়ের মহিলা বা লোকসকলক ধমকি দিছে, ধমকি দিয়াটো দাদাগিরি করাটো তেওঁলোকৰ এটা স্বভাব, আর স্পষ্টভাবে কৈছে রমকান্ত দেউরীর মই ভিডিওটো দেখিছো, ধমকি দিছে বিজেপিক যদি ভোট নিদিয়ে মহিলাসকলে বা লোকসকলে সবকে বিদেশি বনায় দিব, সেইটোৱেতোর গোটেইটোকে মানুষক মানুষক সদায় ধর্মর নামত বিভাজন করে মানুষক দাবি ধমকি দি প্রলোভন দি কেতিয়াবা বা পুলিশ মিলিটারির সহায়ত সদায় ভীত সন্ত্রস্ত করে রাখে, কিন্তু রাইজে এইবার এনেকা ধরনের জবাব দিব মুখ লুকাবলে জায়গা নাই। নির্বাচনের দিন চমুচাপি অহারে মুখ চুপতিও বৃদ্ধি হয়েছে নেতা প্রার্থীর মাজত। মরিগাঁওত নির্বাচনী প্রচার চলাবল গিয়ে কংগ্রেসের প্রার্থী প্রদ্যুৎ বরদলৈ নগাঁর লোকেল নহয় বলে কটাক্ষ করলে সুরেশ বরাই, আকো আহি পড়েছে লোকেলর প্রসঙ্গ। সাংসদ প্রদ্যুৎ বরদলৈ নগাঁর চারিটা সুকেই চিনি নাপায় বলেও তীব্র সমালোচনা বিজেপির প্রার্থীগীর। প্রদ্যুৎ বরদলৈ ডাঙরিয়া মানে এজন খুব ইন্টেলেকচুয়াল পলিটিশিয়ান বা খুব মানে এডুকেটেড পলিটিশিয়ান বলে মানে সাধারণত মানুষের মাজত একটা প্রচার চলি আছে বা এটা হয় মানুষের একটা হেৰি, কিন্তু এই কথাবিলাকৰ মানুষের ডাউট হয়েছে, মানে সন্দেহ হয়েছে। মানে আগতেও কৈছো তেখেত আসলে ইন্টেলেকচুয়াল হয় নহয় বা এডুকেটেড হয় নে নহয় একটা মানুষের প্রশ্ন হয়েছে। ইয়াত রাইজের ওর ভোট বিচারি যাব লাগে, মানুষের ব্যক্তিগত কথা বতরাবিলাক কলে মানুষে ভাল নাপায়। মোর মই কোন স্কুলত পড়েছো কি কথা পাতিছো তেও কেনেকে জানে, তেও নগাঁও লোকেলেই নহয়, নগাঁও চারিটা চুক তেখেতে চিনিয়ে নেপায়, মরিগাঁও চারিটা চুক তেখেতে চিনিয়ে নেপায়, গতি মই কোনখন বিদ্যালয়ত পড়লো তেও কেনেকে জানে। গতি এইটো কথা হয়েছে, মই এটুকে কম যে প্রথম কথা তেখেতলে শুভেচ্ছা থাকিল আর ইলেকশন খেলিছে, আর তেখেতের ইলেকশনত জিকা হরা থাকিবই, কোনোবা এজন তো জিকিব লাগবে কোনোবা এজন তো হারিব লাগিব, কিন্তু নিজের পার্সোনালিটিটা আমি কিয় বেয়া করি, তেখেতে তেখেতের পার্সোনালিটি রাইজের আগত দেখাইছে যে তেওঁ ইলেকশন এটা জয় হবলৈ গেলে কিমান তললে তেখেত যাব পারে সেই কথা তেখেতে দেখাব, সেইটো এটা বেলেগ কথা। আর দ্বিতীয় কথা, সন্মানীয় বিধায়ক নুরুলদা ডাঙরিয়ার ঘর যেটা ইফতার পার্টি কৈছে, চাওক এইটা এটা রমজান মাহ ইফতার পার্টি করেছে, এটা নুরুলদা ডাঙরিয়া ইফতার পার্টি করেছে, তেখেত উমরা হজত গৈছিলে তারপর আহিছে, আহিয়ে তেখেতে রাইজক মাতিছে আমি যেখিনি খবর রাখিছো, গতি তাত আসলে এটা ধর্মীয় বাতাবরণ, তাতো আপনার এই কথার প্রয়োজন নাছিলে, তথাপি কৈছে আর কারণ যেনে তেনে জিকিব লাগে বলে ভাবিছে আর তেনে ধরনের ভাবিছে। ধুবুরী কংগ্রেসের প্রার্থী রকিবুল হোসেনক শুভেচ্ছা জানালে মুখ্যমন্ত্রী ড হিমন্ত বিশ্ব শর্মায়। রকিবুল হোসেনে আজমলক হরওয়াবল গৈছে বলে কলে মুখ্যমন্ত্রীগী, রকিবুল হোসেনে আজমলক হরওয়ালে আমি ভাল পাম বলেও মন্তব্য করেছে ড হিমন্ত বিশ্ব শর্মায়। পিছে রকিবুল হোসেনক শুভেচ্ছা দিলেও গণ পরিষদের প্রার্থী জাভেদ ইসলামর হয়ে ধুবুরীর গোলকগঞ্জ আর বিলাসীপাড়া সমষ্টিত প্রচার চলাব বলে জানালে মুখ্যমন্ত্রীগিয়ে। রকিবুল হোসেন উঠিছে কারণে আর আমি বড় বেশি তাতে চেষ্টা করা নাই, তেখেতর প্রতি আমার শুভেচ্ছা আছে, আজমলক হরওয়াক তেখেতে, আজমল হারিলে আমি ভাল পাও, গতি রকিবুল হোসেনে যদি আজমলক হরওয়ায় আমি তো আনন্দিত হম, গতি রকিবুল হোসেন আর আজমলর যুঁজখনেরপর আমি নিজক অতরয় রাখিছো। বাকি রকিবুল হোসেন উঠিছে কারণে আর আমি বড় বেশি তাতে চেষ্টা করা নাই, তেখেতর প্রতি আমার শুভেচ্ছা আছে, আজমলক হরওয়াক তেখেতে, আজমল হারিলে আমি ভাল পাও, গতি রকিবুল হোসেনে যদি আজমলক হরওয়ায় আমি তো আনন্দিত হম, গতি রকিবুল হোসেন আর আজমলর যুঁজখনেরপর আমি নিজক অতরয় রাখিছো। বাকি ১৩খনৰ যুঁজত এতিয়া আমি পুরা আছো।
দিল্লী উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছে অৰবিন্দ কেজৰিৱাল আৰু নিৰ্বাচনৰ পূৰ্বে গ্ৰেপ্তাৰ তথা ইডিৰ জিম্মা অবৈধ বুলি অভিযোগ তুলি শনিবাৰে দিল্লী উচ্চ ন্যায়ালয়ত দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে গোচৰ তৰে কেজৰিৱালে জৰুৰীকালীনভাৱে তথা দেওবাৰে তৰা গোচৰৰ শুনানিৰ বাবে আবেদন জনাইছিল অৱশ্যে উচ্চ ন্যায়ালয়ত জৰুৰীভাৱে গোচৰটো তালিকাভুক্ত হোৱাৰ বিপৰীতে হোলীৰ বন্ধৰ পিছত অৰ্থাৎ বুধবাৰে তথা 27 মাৰ্চতহে তালিকাভুক্ত হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে দিল্লীৰ আবকাৰী নীতি কেলেংকাৰী জড়িতৰ অভিযোগেৰে বৃহস্পতিবাৰে নিশা কেন্দ্ৰীয় বলবৎকাৰী সংস্থা এনফোৰ্চমেণ্ট ডাইৰেক্টৰেটে বাসগৃহৰ পৰা গ্ৰেপ্তাৰ কৰিছিল অৰবিন্দ কেজৰিৱালক আৰু শুকুৰবাৰে দিল্লীৰ ৰাউজ এভিনিউ আদালতে কেজৰিৱালক 6 দিনৰ ইডিৰ জিম্মালৈ প্ৰেৰণ কৰে উচ্চ ন্যায়ালয়ৰ তৰা গোচৰৰ গ্ৰেপ্তাৰ তথা ইডিৰ জিম্মা অবৈধ বুলি দাবী কৰি শীঘ্ৰে ইডিৰ জিম্মাৰ পৰা মুকলি কৰি দিয়াৰ বাবে কেজৰিৱালে আবেদন জনাইছিল সাধাৰণ নিৰ্বাচনৰ প্ৰাক্ষণত আন সকলো ৰাজনৈতিক দলে নিৰ্বাচনী প্ৰচাৰ ব্যস্ত হৈ পৰা সময়ত আম আদমী পাৰ্টীৰ আহ্বায়ক কেজৰিৱালক অবৈধভাৱে বন্দী কৰি ৰখা হৈছিল বুলি পূৰ্বৰে পৰা অভিযোগ তুলি আহিছে কেজৰিৱালৰ দলটোৱে বিপৰীতে কেজৰিৱালে ইডিৰ জিম্মাৰ পৰা প্ৰেৰণ কৰা পত্ৰত আম আদমী পাৰ্টীৰ নেতা কৰ্মীসকলক বিজেপি নেতা কৰ্মীৰ বিৰুদ্ধে আক্ৰমণাত্মক নহবলৈ আহ্বান জনাইছে আৰু দিল্লীৰ মুখ্যমন্ত্ৰী হিচাপে কাৰাগাৰৰ পৰাই প্ৰথমটো নিৰ্দেশ দিলে অৰবিন্দ কেজৰিৱালে আজি পুৱাই জল মন্ত্ৰণালয়ক ইডিৰ জিম্মাৰ পৰা অৰবিন্দ কেজৰিৱালে দিলে নিৰ্দেশনা এনেদৰে কাৰাগাৰৰ পৰাই দিল্লী চৰকাৰৰ কাম কাজ অব্যাহত ৰাখিছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে আনহাতে দিল্লী চৰকাৰৰ জলমন্ত্ৰী অতীশে এই সন্দৰ্ভত কিছু সময়ৰ পিছতে সম্বোধন কৰিব সংবাদমেল ইপিনে অৰবিন্দ কেজৰিৱালৰ গ্ৰেপ্তাৰ অবৈধ বুলি অভিযোগ আনি আজি আম আদমী পাৰ্টীয়ে দিল্লীৰ প্ৰতিটো বিধানসভা সমষ্টিতে প্ৰতিবাদ সাব্যস্ত কৰিবলৈ সাজু হৈছে আজিৰ প্ৰতিবাদত ইন্দি ব্লকেও একেলগে সহযোগিতা কৰিব আম আদমী পাৰ্টীৰ প্ৰতিবাদ ৰুধিবলৈ ইতিমধ্যে সমগ্ৰ দিল্লীত গঢ়ি তোলা হৈছে কটকটীয়া নিৰাপত্তা ব্যৱস্থা আৰু অৰবিন্দ কেজৰিৱালৰ গ্ৰেপ্তাৰক লৈ মুখ্যমন্ত্ৰীৰ মন্তব্য নবাৰ ইডিৰ চমন অমান্য কৰি অৰবিন্দ কেজৰিৱালে নিজে নিজৰ বিপদ চপাই আনিলে বুলি ভাষ্য দিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই এই কাণ্ডৰে দিল্লীৰ মুখ্যমন্ত্ৰীয়ে গ্ৰেপ্তাৰৰ বাবে ইডিক আমন্ত্ৰণ কৰা বুলি ক'লে মুখ্যমন্ত্ৰীগৰাকীয়ে চক যদি এনফৰ্চমেণ্ট এজেঞ্চিয়ে 9খনকৈ চামন দিয়ে আৰু সেই চামনৰ পিছত যদি কোনোবা নাযায়গৈ তেওঁকটো গ্ৰেপ্তাৰটো অৱশ্যাম ভাবি এই গ্ৰেপ্তাৰটো ইডিয়ে কেজৰিৱালক কৰা নাই কেজৰিৱালেহে ইডিক নিমন্ত্ৰণ কৰি আনিছে যে মোক গ্ৰেপ্তাৰ কৰক আৰু তেওঁ নিজে হাইকোৰ্ট গৈছে হাইকোৰ্টে কৈছে যে আমি আপোনাক সহায় নকৰোঁ তাৰ পিছতো তেওঁ ইডিৰ নটিচ দিছে যোৱা নাই ইডিৰ নটিচ পাওঁতেতো স্বয়ং ৰাহুল গান্ধীও নিজে গৈছে ইডিৰ অফিচত ছোনিয়া গান্ধীও গৈছে গতিকে কেজৰিৱালে ইডিৰ নটিচ পাই নিজে কাৰ্যালয় ইডিৰ ওচৰত নগৈ গ্ৰেপ্তাৰটো নিজে নিমন্ত্ৰণ কৰি লৈছে হয়তো কিবা তাত পলিটিকেল ৰিজনো থাকিব পাৰে হয়তো ভাবিছিল এৰেষ্ট হ'লে কিবা চিম্পেথি পাম বুলি গতিকে এৰেষ্টটো মইতো ভাবোঁ তেওঁ নিজে মাতি আনিছে হয়তো চিম্পেথি পাবৰ কাৰণে কৰিছে বা কিবা নহ'লে 9খন চামন দিয়াৰ পিছত তেওঁনো কিয় নাযাব এদিন বোলে মই বিপাসনা কৰিব গ'লোঁ সেইকাৰণে নাযাওঁ এদিন মোৰ অমুক এদিন তমুক 9 বাৰ হৈছেতো এইটো প্ৰক্ৰিয়া এদিন হোৱা নাই ন আজি ছমাহৰ পৰা চলি আছে আৰু নিজে নিজৰ বিপদ মাতিছে বুলি মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক কৰিছে তীব্ৰ সমালোচনা সময়খিনিতে এটা বাণিজ্যিক বিৰতিৰ পিছতে লৈ আহি আছো অধিক খবৰ